নমস্কাৰ নিৰ্মালী পাকঘৰ এণ্ড লাইফষ্টাইলত আপোনালোকক আকৌ এবাৰ স্বাগতম জনালোঁ আজি মই আপোনালোকৰ ওচৰত আৰু এটা নতুন ৰেচিপি লৈ আহিছোঁ সেইটো হৈছে মেথি পাৰাঠা মেথি শাকটো খুব হেলদি হয় আৰু এতিয়া যেহেতু হেতু সিজন চলি আছে অলৰেডি গুছি গৈছে উইন্টাৰ তথাপিও এতিয়াও আছে মাৰ্কেটত এভেইলেবল তো মেথি শাকেদি মই এটা পৰাঠা বনাম একদম ইজিয়েষ্ট হয় একদম মানে ইজি ৰেচিপি হয় যেটো নেকি টিফিন হক বা ব্ৰেকফাষ্টৰ কাৰণে খুবেই ভাল আৰু হেলদিও হয় তো হেতু কাৰণে মই ভাবিলো আজি আপোনালোকৰ লগত এই ৰেচিপিটো শেয়াৰ কৰো তেতিয়াহলে বলক মেথি পৰাঠা বনোৱা ষ্টাৰ্ট কৰো মেথি পৰাঠা বনাবৰ কাৰণে আমাক লাগিব আটা মইটো ৰঙা আটা লৈছো আটা 4 কাপ মান লৈছো মেথি শাক লৈছো এয়া মোৰ এমুঠি আছে মেথি শাক একদম মিহিকে কাটি লৈছো ধুই পেনে তাৰ পিছত ঘি লাগিব ঘিটো পৰাঠা বনাবৰ কাৰণে নিজৰ জোখমতে তাৰ পিছত ইয়াতে মই কলা নিমখ দিছো আৰু মই পিংক সল্ট ইউজ কৰো হেতু কাৰণে পিংক সল্ট নিমখটো নিজৰ আন্দাজ মতে কাশ্মীৰী ৰেড চিলি পাউডাৰ জিৰা গুৰি আৰু ধনিয়া গুৰি হাফ টিস্পুন ইয়াতে দুইটা মিক্স আছে তাৰ পিছত আমচুৰ পাউডাৰ আৰু চাট মছলা which is the main মানে বহুত মানে এটো একদম এৰিব নালাগে মানে আমচুৰ পাউডাৰ চাট মছলা 1 টিস্পুন ৰিফাইন লাগিব তাৰ পিছত ধনিয়া পাত লাগিব ধনিয়া অলপ নিজৰ জোখমতে দি মিহিকে কাটি লব লাগিব কস্তুৰী মেথি লাগিব যদিও ইয়াতে মেথি আছে কস্তুৰী মেথিটো লাগিবই আৰু আজৱাইনটো এটো কাৰণে যে পৰাঠা খালে বহুতৰে এচিডিটি হয় তো আজৱাইনটো যদি দিও আজৱাইনে আমাক হজম কৰাত বহুত সহায় কৰে তো হেতু কাৰণে আজৱাইন তেতিয়া হলে আহক এই পৰাঠাটো বনোৱা ষ্টাৰ্ট কৰো ফাৰ্ষ্টতে মই পৰাঠাৰ ডোটো ৰেডি কৰি লম তো ইয়াতে মই যিখিনি আটা লৈছো আটাখিনি ইয়াতে মই মেথিখিনি দি দিম ইয়াতে মই আজৱাইন কিটা হাতত লৈ পেনে আজৱাইনখিনি অকমান ক্ৰাশ কৰি দিম হাতেদি ইয়াতে জিৰা গুৰিখিনি আৰু ধনিয়া গুৰিখিনি দি দিছো চাট মছলা কলা নিমখ আমচুৰ পাউডাৰ ৰেড চিলি পাউডাৰ কাশ্মীৰী হয়তো জাস্ট কালাৰৰ কাৰণে জ্বলা একেবাৰে নহয় আৰু ইয়াতে আপোনালোকে কেঁচা জলকীয়া দিলে দিব পাৰে মই কেঁচা জলকীয়া দিয়া নাই ইয়াতে দিছো নিমখ ধনিয়াখিনি দি দিছো আৰু একেবাৰে লাষ্টত যিখিনি কস্তুৰী মেথি আছিল হেখিনি হাতত লৈ মই মুহাৰি দিম আৰু ইয়াতে মই ৰিফাইনখিনি দি দিম এতিয়া মই এই ডোটো ৰেডি কৰি লম আগতে মই গুটেইখিনি ইনগ্ৰেডিয়েন্ট ভালকে সানি লম তাৰ পিছত ইয়াতে অলপকে পানী দিম এই পৰাঠাটো বেলেগকেও ধৰণে বনাব পাৰি যেনেকৈ গুটেই মছলাখিনিৰ লগত মেথি শাকটো ফ্ৰাই কৰি লৈ ভাজি লৈ পেনে তাৰ পিছত আটাৰ ডোটো বনাই যেনেকৈ আমি আলু পৰাঠা বনাও তেনেকেও বনাব পাৰি বাট তেনেকৈ অলপমান টাইম কনজিউমিং হয় আৰু যেহেতু আজিকালি সবে ব্যস্ত হয় তো এইটো মানে বহুত ইজি ৰেচিপি হয় আৰু এই ৰেচিপিটো মই মোৰ অফিচৰ কলিগ বাই গৰাকী আছে সুনিতা বা বুলি মই তেওঁৰ পৰা এই ৰেচিপিটো শিকিছিলো তো যেহেতু মই নিজে শিকিছো হেতু কাৰণে ভাবিছো মই এই ৰেচিপিটো আপোনালোকৰ লগতো এবাৰ শেয়াৰ কৰো ট্ৰাই কৰিব ঘৰত ভাল লাগিব খাই গুটেইখিনি মই ভালকে সানি লৈছো এতিয়া ইয়াতে মই অলপ পানী দি পেনে এই ডোটো ৰেডি কৰিম ইয়াতে মই নৰমেল পানীয়ে দিছো মই আটাখিনি মাৰা হৈ গৈছে ইয়াতে মোৰ অকমান হুকান আটা দিব লাগা হৈছে এতিয়া মই এখিনি অকমান জাস্ট ঘি খানি পেনে ওপৰৰ পৰা সব ইমানখিনি জুখতে ৰাখিছো আটাটো একদম মানে ঢিলাও নহয় আৰু একদম মানে টাইটো নহয় এতিয়া মই ইয়াতে অলপ ঘি খানি পেনে 15 মিনিটৰ কাৰণে এখিনি ৰেষ্ট কৰিব দিম অলপ ঘি ওপৰৰ পৰা লৈ লম ঘিৰ কলনি আপোনালোকে ৰিফাইনো ব্যৱহাৰ কৰিব পাৰে এতিয়া মই এখিনি 15 মিনিটৰ কাৰণে অলপ ৰেষ্ট হ'ব দিম লৰাছলি বিলাকৰ কাৰণে এনেকুৱা ৰেচিপিবোৰ খুবেই ভাল কাৰণ হিহতে ডাইৰেক্ট কিছুমানে খাই বাৰু কিছুমান লৰাছলিয়ে খাব নিবিচাৰে তো যদি এনেকা নিচিনাকে অকমান চটপটা টাইপৰ বনাই দিয়ে টিফিনত বনাই দিলেও হিহতে গুটেখিনি ভালকে খাব তো হেতু কাৰণে মইও চেষ্টা কৰো যে মই মোৰ লৰা যেহেতু মোৰ এটা লৰা আছে 9 বছৰৰ তো মই চেষ্টা কৰো যে তাক মই যিমান পাৰো এনেকে মানে কিছুমান মানে হেলদি ডিশ বনাই যাতে খুৱাব পাৰো তো এখিনি মই এতিয়া 15 মিনিটৰ কাৰণে ৰেষ্ট কৰিব দিম মোৰ এখিনি 15 মিনিট সময় হৈ গৈছে চাওক কিমানখিনি
সফটত মই ৰখাইছো এতিয়া মই ইয়াৰ পৰা অলপ অলপ লৈ পেনে লাড্ডু বনাই পৰঠা কিটা ৰেডি কৰিম অলপ শুকান আটা লগাই লব আৰু তাৱাখনো মই হিটটো দি থৈছো সিমত এটো মই পৰঠাটো ফাৰ্ষ্টতে মই শুকান তাৱাত দিম দুইটা সাইডে দি এবাৰ হোৱাৰ পিছত তাৰ পিছত মই ইয়াতে ঘি দিম তেতিয়ালৈকে মই আৰু এটা বেলি ল এটা বস্তু সদায় জোখ মনত ৰাখিব তেতিয়ালৈকে আপোনাৰ ৰুটি হওক বা যিকোনো বস্তুৱে পৰঠা টাইপৰ এটা সাইড তেতিয়ালৈকে হ'ব নহয় হেতু সাইড হোৱালৈকে আপোনালোকৰ এখন বেলি হৈ যায় এটো এটা জোখ হয় তো আপোনালোকেও লক্ষ্য কৰিবচোন বনালে হয়নে নহয় বাৰু মোৰ দুইটা সাইডে দি হেকি হৈ গৈছে পৰঠাটো এতিয়া মই ইয়াতে ঘি লেটিয়াই দিম আপোনালোকে এটো ৰিফাইনটো বনাব পাৰে দুইটা সাইডে দি ধুনিয়াকে হেচি হেকিব এয়া মোৰ এটা পৰঠা ৰেডি হৈ গল এতিয়া মই সেকেন্ডটো দি দিম এয়া মোৰ মেথি পাৰাঠা ৰেডি হৈ গল আৰু এখিনি মই এতিয়া গৰমে গৰমে সাৰ্ভ কৰিম এয়া মোৰ আজি মেথি পাৰাঠা ৰেডি হৈ গল মই দৈ আৰু অলপমান সসৰ লগত সাৰ্ভ কৰিছো আপোনালোকৰ এই ভিডিওটো ভাল লাগিলে বুলি আশা কৰিলো আৰু একেবাৰে শেষলৈকে চাববে বহুত বহুত ধন্যবাদ যিসকলে মোৰ চেনেলত নতুন তেওঁলোকে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব লাইক কৰিব আৰু শেয়াৰ কৰিব তেতিয়া হলে আৰু নতুন ৰেচিপি লৈ লগ পাম পুনৰ আজিলৈ আহিছো ধন্যবাদ